Hello students, এটা নতুন ভিডিঅ'ৰ সৈতে তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি পঢ়িম ক্লাছ 11ৰ চেপ্টাৰ নম্বৰ 3 মোশ্যন ইন এ ষ্ট্ৰেট লাইন বা সৰলৰৈখিক গতি। ঠিক আছে, এইটোক ওৱান ডাইমেনশ্যনেল মোশ্যন বুলিও কোৱা হয়। চ' এই কথাখিনি আমি পাছত আহিম বাৰু ডিটেইলছত। আজি অলপ বেলেগ এটা বস্তু, ৰেষ্ট এণ্ড মোশ্যন। ৰেষ্ট মানে আমি চবেই জানো কি ৰৈ থকা, মোশ্যন মানে গতি কৰা। চ' ৰেষ্ট এণ্ড মোশ্যনৰ লগত ৰিলেটেড কথা কিছুমান আজি ডিছকাছ কৰিম। কিন্তু তাৰ আগত এই মোশ্যন ইন এ ষ্ট্ৰেট লাইনটো ফিজিক্সৰনো কোনটো ব্ৰাঞ্চত পৰে, কি কথা, এই সম্পৰ্কে অলপ চাই লওঁ। তো সিদিনা মই কৈছিলোঁ যে মোৰ যিটো ফাৰ্ষ্ট ইণ্ট্ৰডাকশ্যন যিটো ক্লাছ আছিলে, সেই ক্লাছটোত মই এটা কথা কৈছিলোঁ যে কি ফিজিক্সক আমি মেইনলি দুটা ভাগত ভাগ কৰিছোঁ। এটা হৈছে ক্লাছিকেল ফিজিক্স আৰু এটা হৈছে কোৱাণ্টাম ফিজিক্স। ঠিক আছে, আৰু এই ক্লাছিকেল ফিজিক্সৰ 4টা ভাগ আছিলে। তাৰ এটা ভাগ আছিলে কি মেকানিক্স, বাকীবোৰ আছিলে থাৰ্মোডাইনামিক্স, অপটিক্স এণ্ড ইলেক্ট্ৰডাইনামিক্স। ঠিক আছে, চ' মই কৈছিলোঁ যে কি মেকানিক্স আৰু থাৰ্মোডাইনামিক্স আমি ক্লাছ 11ত পঢ়িম। ঠিক আছে, চ' সেই মেকানিক্স যিটো পাৰ্ট আছে ফিজিক্সৰ, এটা পাৰ্ট হৈছে কি ক্লাছিকেল ফিজিক্সৰ এটা পাৰ্ট, সেই পাৰ্টটো হৈছে কি মেকানিক্স। তো মেকানিক্স মানেনো কি? মেকানিক্স মানে হৈছে আমাৰ চাৰিওফালে যিমানবিলাক মেটেৰিয়েল অবজেক্ট আছে, এই অবজেক্টবিলাক ৰৈ আছে বা মুভ কৰি আছে। তো সেই অবজেক্টবিলাক কিয়নো মুভ কৰি আছে, কিয়নো ৰৈ আছে, যদি মুভ কৰিছে কিমান স্পীডত মুভ কৰিছে, যদি ৰৈ থকা অবজেক্ট এটা মই মুভ কৰাব লাগে, ঠিক আছে, চ' মুভ কৰাবলৈ মই কি কৰিব লাগিব, অবজেক্টটো পুছ কৰিব লাগিব, আকৌ স্পীডত গৈ থকা অবজেক্ট এটা মই ৰখাবলৈ হ'লে কি কৰিব লাগিব, এই এনেকুৱা ধৰণৰ যিবিলাক কথা, এই গোটেই কথাবিলাক আমি কি কৰোঁ মেকানিক্সত ডিছকাছ কৰোঁ। এনে চিম্পল ৱৰ্ডত যদি ক'বলৈ যাওঁ, মেকানিক্স ডিলছ উইথ দ্য ষ্টাডি অফ দ্য ৰেষ্ট এণ্ড মোশ্যন অফ দ্য মেটেৰিয়েল অবজেক্টছ এৰাউণ্ড আছ। আমাৰ চাৰিওফালে যিমানবিলাক মেটেৰিয়েল অবজেক্ট আছে, সেই মেটেৰিয়েল অবজেক্টবিলাক ৰৈ থাকোঁতে বা মুভ কৰি থাকোঁতে সিহঁতৰ যিবিলাক কণ্ডিশ্যনছ, সেই কণ্ডিশ্যনছবিলাক আমি ফিজিক্সৰ যিটো ব্ৰাঞ্চত ডিছকাছ কৰোঁ, সেই ব্ৰাঞ্চটোকে আমি কি বুলি কওঁ, মেকানিক্স বুলি কওঁ। আচ্ছা, এই মেকানিক্সক আকৌ 3টা ভাগত ভাগ কৰা হৈছে। মেকানিক্সত 3টা ভাগত ভাগ কৰা হৈছে। এটা হৈছে ষ্টেটিক্স, এটা হৈছে কাইনেমেটিক্স, আৰু এটা হৈছে ডাইনেমিক্স। ওকে, এটা ষ্টেটিক্স মানেনো কি? ষ্টেটিক্স মানে হৈছে কি অবজেক্ট এটা যেতিয়া ৰৈ থাকিব, ৰৈ থাকোঁতে তাৰ যিবিলাক প্ৰপাৰ্টি, তাৰ লগত ৰিলেটেড যিবিলাক কণ্ডিশ্যনছ আমি য'ত ডিছকাছ কৰিম, সেই পাৰ্টটোকে আমি কি বুলি কওঁ, ষ্টেটিক্স বুলি কওঁ। এই ষ্টেটিক্সত টাইমৰ কোনো ধৰণৰ কথা নাহে। আমি টাইম যিটো বস্তু, যিটো ফিজিকেল কোৱান্টিটি, সেই টাইমৰ কথা আমি এই ষ্টেটিক্সত ডিফাইন নকৰোঁ। ঠিক আছে, আৰু ইয়াত ষ্টেটিক্স বডি এটা ৰৈ আছে, বডি এটা কেতিয়া ৰৈ থাকিব, বা বডি এটা ইকুইলিব্ৰিয়ামত থাকিব, কেতিয়া ইকুইলিব্ৰিয়ামত থাকিব বা ৰৈ থাকিব বডি এটা, যেতিয়া বডিটোৰ ওপৰত টোটেল ফ'ৰ্চটো কি হয়, 0 হয়। আচ্ছা, বডি এটাৰ ওপৰত টোটেল ফ'ৰ্চটো 0 হোৱা মানে এনেকুৱা নহয় যে বডিটোৰ ওপৰত ফ'ৰ্চ লাগি থকা নাই। কথাটো এনেকুৱা, কিন্তু এটা বডি আছে, এই বডিটোক এইফালেও যদি কোনোবাই 10 নিউটন ফ'ৰ্চেৰে টানি আছে আৰু এইফালেও কোনোবাই 10 নিউটন ফ'ৰ্চেৰে টানি আছে, তো বডিটো এইটো জেগাতে ৰৈ থাকিব, কাৰণ ইফালে যিমান ফ'ৰ্চেৰে টানি আছে, এইফালেও সিমান ফ'ৰ্চেৰে টানি আছে। ডেট মিনছ বডিটোৰ ওপৰত ফ'ৰ্চ লাগি আছে, কিন্তু বডিটো কি হৈ আছে, ৰৈ আছে। কেলৈ ৰৈ আছে? বিকজ টোটেল ফ'ৰ্চটো 0 হৈ আছে, এণ্ড ইকুৱেল এণ্ড অপজিট ফ'ৰ্চ লাগি আছে, চ' দে উইল কেনচেল আউট। ঠিক আছে, চ' আল্টিমেটলি বডিটো ৰৈ থাকিব। চ' এনেকুৱা ধৰণৰ কণ্ডিশ্যনবিলাক আমি ক'ত ডিছকাছ কৰিম, এই ষ্টেটিক্স নামৰ যিটো ব্ৰাঞ্চ আছে মেকানিক্সৰ, সেই ব্ৰাঞ্চটোত আমি ডিছকাছ কৰিম। অ'কে, নেক্সট আহিব কাইনেমেটিক্স। এই কাইনেমেটিক্স যিটো ব্ৰাঞ্চ, এই ব্ৰাঞ্চটোত আমি ডিছকাছ কৰিম যে অবজেক্ট এটা যেতিয়া মুভ কৰিব, অবজেক্ট এটা যেতিয়া মোশ্যনত থাকিব, চ' মোশ্যনত থাকোঁতে সেই যিবিলাক কণ্ডিশ্যনছ আছে, সেই কণ্ডিশ্যনছবিলাক এই কাইনেমেটিক্সত ডিছকাছ কৰিম। কিন্তু ইয়াত এটা বস্তু ডিছকাছ নকৰোঁ, সেইটো হৈছে কজ অফ মোশ্যন। এই যে মোশ্যনটো হ'ল অবজেক্ট এটাৰ, কি কাৰণেনো মোশ্যনটো হ'ল, এই কথাখিনি আমি ইয়াত ডিছকাছ নকৰোঁ। বাট মোশ্যনত থকা বডিটোৰ যিবিলাক কণ্ডিশ্যনছ আছে, যিমানবিলাক কণ্ডিশ্যনছ আছে, গোটেই কণ্ডিশ্যনছবিলাক আমি ইয়াত ডিছকাছ কৰিম। যেনে কিমান স্পীডত বডি এটা গৈ আছে, বডিটোৰ ডিছপ্লেচমেণ্ট কিমান, বডিটোৰ ডিষ্টেঞ্চ কিমান, বডিটোৰ এক্সিলাৰেশ্যন বা ত্বৰণ কিমান, এই কথাবিলাক আমি ক'ত ডিছকাছ কৰিম, এই কাইনেমেটিক্সত ডিছকাছ কৰিম। আৰু এই ডাইনেমিক্স যিটো পাৰ্ট, এই ডাইনেমিক্স পাৰ্টটোত আমি ডিছকাছ কৰিম কি কজ অফ মোশ্যন।
মোচন এটা কি কাৰণে হয় মোচন কিয় হয় মই কৈছিলোঁ যে বডি এটা পুছ কৰিলে বডিটো মুভ কৰিব মানে কজ অফ মোচনটো হৈছে কি ফ'ৰ্চ ইজ দ্য কজ অফ মোচন চ' এই ফ'ৰ্চৰ কথাবিলাক বা ফ'ৰ্চৰ লগত ৰিলেটেড ফ্ৰিকশ্যন ঘৰ্ষণ ঠিক আছে এনেকুৱা ধৰণৰ কথাবিলাক আমি ক'ত ডিছকাছ কৰিম এই ডাইনামিক্স পাৰ্টটোত ডিছকাছ কৰিম ঠিক আছে এতিয়া এই মোচন ইন এ ষ্ট্ৰেট লাইন যিটো চেপ্টাৰ নম্বৰ 3 ক্লাছ 11 ফিজিক্সৰ পাৰ্ট 1ৰ তো এই মোচন ইন এ ষ্ট্ৰেট লাইন চেপ্টাৰটো ক'ত পৰিব এই কাইনেমেটিক্স পাৰ্টটোৰ ভিতৰত পৰিব চ' সেই বস্তুটো আমি আজি চাওঁ তো মই আজি কি ডিছকাছ কৰিম বুলি কৈছোঁ ৰেষ্ট এণ্ড মোচন আমি সবেই জানো ৰেষ্ট মানে ৰৈ থকা আৰু মোচন মানে মুভ কৰি থকা কিন্তু ইয়াতো ফিজিক্সত কিছুমান কথা আছে এইখিনিতে মই এটা কথা কৈ দিছোঁ এভৰিথিং ইন দ্য ইউনিভাৰ্ছ is in the condition of motion আমাৰ ইউনিভাৰ্সত যি বস্তুৱে নাথাকক লাগে প্ৰতিটো বস্তুৱে কি কণ্ডিশ্যনত আছে মোচনত আছে আমি কওঁ যে আমাৰ সানটো কি হৈ আছে ৰৈ আছে বুলি কওঁ কিন্তু সানটো ৰৈ থকা নাই আমাৰ যেটা এন্টায়াৰ সোলাৰ সিস্টেম এই গোটেই সোলাৰ সিস্টেমটো থ্ৰু আৱাৰ গেলাক্সি মুভ কৰি আছে ঠিক আছে গতিকে গোটেই এন্টায়াৰ সোলাৰ সিস্টেমটোক যদি আমি বাহিৰৰ পৰা চাওঁ আমাৰ সোলাৰ সিস্টেমটোৰ বাহিৰৰ পৰা যদি আমি চাওঁ দেন আমাৰ সানটো গোটেই সোলাৰ সিস্টেমটোৰ লগতে কি কৰি আছে মুভ কৰি আছে সো মই এটা কথা ক'লো এই কথাটো মূৰত সোমোৱাই ল'ব লাগে সবেই যে কি এভৰিথিং ইন দ্য ইউনিভাৰ্স ইজ ইন দ্য কণ্ডিশ্যন অফ মোচন ইউনিভাৰ্সত যি বস্তুৱে নাথাকক লাগে প্ৰতিটো বস্তুৱে ইন দ্য কণ্ডিশ্যন অফ মোচনত আছে ঠিক আছে এতিয়া মই ৰেষ্ট এণ্ড মোচন কি বস্তু ডিফাইন কৰিম ঠিক আছে আচ্ছা এতিয়া কি হৈছে এই বৰ্ডখন মই ইয়াৰ পৰা চাই আছো সো মই কম কি যে এই বৰ্ডখন ৰেষ্টত আছে মানে ৰৈ আছে মোৰ দৃষ্টিৰে এই বৰ্ডখনক মই কি দেখিছো ৰৈ থকা দেখিছো ঠিক আছে কিন্তু কোনোবা এজনে যদি আৰ্থৰ বাহিৰৰ পৰা চাই আৰ্থৰ বাহিৰৰ পৰা চোৱা মানুহ এজনে কি বুলি ক'ব যে এই বৰ্ডখন মুভ কৰি আছে কেনেকৈ মুভ কৰি আছে বিকজ আৰ্থখন মুভ কৰি আছে যদি আৰ্থখন মুভ কৰি আছে দেন আৰ্থখনৰ ওপৰত থকা বস্তু এটা এই বৰ্ডখনো ডেফিনেটলি মুভ কৰি আছে মানে কথাটো এনেকুৱা এই বডিটো কাৰোবাৰ কাৰণে মোৰ কাৰণে কি হৈ আছে ৰৈ আছে কিন্তু আৰ্থৰ বাহিৰৰ পৰা চোৱা মানুহ এজনৰ কাৰণে এই বডিটো আকৌ কি কৰি আছে মুভ কৰি আছে মানে একেটা বস্তুৱে ৰেষ্টতো আছে কাৰোবাৰ কাৰণে আৰু কাৰোবাৰ কাৰণে কি আছে মোচনতো আছে ঠিক আছে আৰু এটা এক্সাম্পল চাই আচ্ছা মোৰ এজন বন্ধুৰ সৈতে মই ৰেলৰ ডবা এটাত ট্ৰেভেল কৰি আছো ৰেলৰ ডবা এটাত বহি লৈ মোৰ এজন বন্ধুৰ সৈতে মই ট্ৰেভেল কৰি আছো তো টাইম গৈ আছে সাপোজ ৰেলৰ ডবাটোত এফালে মই বহি আছো এইটো সিটত আৰু এইফালে আৰু এটা সিট আছে ইয়াত সাপোজ মোৰ বন্ধু এজন বহি আছে ঠিক আছে সো টাইম গৈ আছে এই মই ইয়াতে বহি আছো মোৰ বন্ধুজন ইয়াতে বহি আছে মোৰ কাৰণে এই বন্ধুজন ৰৈ আছে ঠিক আছে কাৰণ মই যেতিয়া মোৰ বন্ধুজনক চাইছো তেতিয়া মই কি দেখিছো যে প্ৰথমে মোৰ আৰু এই বন্ধুজনৰ মাজত যিটো ডিসটেন্স আছিল আফটাৰ 10 মিনিটস মোৰ আৰু এই বন্ধুজনৰ মাজৰ ডিসটেন্সটো চেঞ্জ হোৱা নাই একেটাই আছে দ্যাট মিন্স উইথ ৰেসপেক্ট টু মি এই মোৰ বন্ধুজনে তেওঁৰ যিটো পজিশন আছিল এই পজিশনটো চেঞ্জ কৰা নাই ঠিক আছে আচ্ছা এতিয়া ৰেলৱে এই ডবাটোৰ আমি বাহিৰলৈ গুচি আহিলো ৰেলৱে প্লেটফৰ্মৰ পৰা চাই আছো ঠিক আছে ট্ৰেইনখন এটো ৰেলৱে প্লেটফৰ্ম ট্ৰেইনখন এফালেদি পাৰ হৈ গুচি গৈছে সো প্লেটফৰ্মত থকা মানুহ এজনে আকৌ কি দেখিছে মোৰ বন্ধুজনক কি গৈ থকা দেখিছে কাৰণ ট্ৰেইনখন গৈ আছে গতিকে প্লেটফৰ্মত থকা মানুহজনে কি দেখিছে মোৰ বন্ধুজনক গৈ থকা দেখিছে কিন্তু মই কি দেখিছো বন্ধুজনক কি দেখিছো ৰৈ থকা দেখিছো কথাটো বুজি পাইছেন মানে এই মানুহজন মোৰ কাৰণে ৰৈ আছে কিন্তু ৰেলৱে প্লেটফৰ্মত থকা বেলেগ এজন মানুহৰ কাৰণে কি কৰিছে আকৌ এই মানুহজন গৈ আছে মানে মোচনত আছে সো ৰেষ্ট এণ্ড মোচন আৰ আমি এটা সেন্টেন্সত
কনক্লুজনটো দিব পাৰোঁ যে কি ৰেষ্ট এণ্ড মোশ্যন আৰ ৰিলেটিভ টাৰ্মছ মই কি ক'লোঁ ৰেষ্ট এণ্ড মোশ্যন আৰ ৰিলেটিভ টাৰ্মছ আচ্ছা ৰিলেটিভ মিনিংটো কি ৰিলেশ্যন টু সামথিং ৰিলেশ্যন টু সামথিং মানে এই বোৰ্ডখন উইথ ৰেচপেক্ট টু মি বা ইন ৰিলেশ্যন টু মি ৰেষ্টত আছে বাট আউটসাইড দ্য আৰ্থৰ বাহিৰত থকা বেলেগ কোনোবা এজন মানুহে যদি এই বোৰ্ডখন চাইছে উইথ ৰেচপেক্ট টু ডেট মেন এই বোৰ্ডখন আমি কি দেখিছোঁ মুভ কৰি থকা দেখিছোঁ ঠিক আছে চ' ৰেষ্ট আৰু মোশ্যন যেতিয়া আমি ডিফাইন কৰিবলৈ গৈছোঁ সেই ডিফাইন কৰিবলৈ যাতে আমি কি কৰিছোঁ কাৰোবাৰ লগত আমি ৰিলেশ্যনত আনিছোঁ কাৰোবাৰ লগত আমি বস্তুটো কিহত আনিছোঁ ৰিলেশ্যনত আনিছোঁ উইথ ৰেচপেক্ট টু সামথিং আমি ডিফাইন কৰিছোঁ তেনেকৈ ৰেলৱে কম্পাৰ্টমেণ্টত যেতিয়া মই আৰু মোৰ বন্ধুজন বহি আছিলোঁ উইথ ৰেচপেক্ট টু মি মাই ফ্ৰেণ্ড ইজ এট ৰেষ্ট উইথ ৰেচপেক্ট টু মি মাই ফ্ৰেণ্ড ইজ এট ৰেষ্ট বাট মাই ফ্ৰেণ্ড ইজ ইন মোশ্যন উইথ ৰেচপেক্ট টু এ মেন আউটছাইড দ্য ট্ৰেইন ট্ৰেইনৰ বাহিৰত থকা মানুহ এজনৰ কাৰণে আকৌ মোৰ ফ্ৰেণ্ডজন কিহত আছিলে মোশ্যনত আছে চ' একেজন মানুহেই একেটা বস্তুৱেই কাৰোবাৰ কাৰণে কিহত আছে ৰেষ্টত আছে আৰু কাৰোবাৰ কাৰণে কিহত আছে মোশ্যনত আছে চ' মই কৈছোঁ যে কি ৰেষ্ট এণ্ড মোশ্যন আৰ ৰিলেটিভ টাৰ্মছ মানে ৰেষ্ট এণ্ড মোশ্যন আমি যেতিয়া ফিজিক্সত ডিফাইন কৰিম উইথ ৰেচপেক্ট টু সামথিং ৰিলেটিভ টু সামথিং মই ডিফাইন কৰিব লাগিব চ' তেতিয়াহ'লে ৰেষ্ট এণ্ড মোশ্যন আমি কেনেকুৱা ধৰণে ডিফাইন কৰিম ঠিক আছে আমাক কেতিয়াবা কুৱেশ্যন আহিব পাৰে যে ৰেষ্ট এণ্ড মোশ্যন আৰ ৰিলেটিভ টাৰ্মছ ৱাই আমি ৰেষ্ট আৰু মোশ্যনক ৰিলেটিভ টাৰ্মছ বুলি কওঁ কিয় কওঁ ঠিক আছে ইয়াৰ যদি এনচাৰটো দিবলৈ হয় আমি লিখিব পাৰোঁ এ বডি মে বি এট ৰেষ্ট উইথ ৰেচপেক্ট টু ওৱান body but the same body may be in motion with respect to another body so a body may be at rest with respect to one body but the same body may be in motion with respect to another body that মই example already দুটা তোমালোকক দিলোঁ ঠিক আছে so যেতিয়া ৰেষ্ট আৰু মোশ্যন মই ডিফাইন কৰিম দেন ডিফাইন কৰোঁতে মই কি চাব লাগিব আমাৰ ওচৰে পাজৰে কি বস্তু আছে সেইটো আমি চাব লাগিব and with respect to that object আমি কি কৰিম ৰেষ্ট এণ্ড মোশ্যনটো ডিফাইন কৰিম that means এই বোৰ্ডখন ৰেষ্টত আছে সেইটো মই কেনেকৈ ডিফাইন কৰিম দ্য বোৰ্ড ইজ এট ৰেষ্ট উইথ ৰেচপেক্ট টু মি বিকজ দ্য বডি ডজ নট চেঞ্জ ইটছ পজিশ্যন উইথ ৰেচপেক্ট টু মি বিকজ এই বোৰ্ডখনে উইথ ৰেচপেক্ট টু মি বা ৰিলেটিভ টু মি এই বোৰ্ডখনে তাৰ পজিশ্যনটো চেঞ্জ কৰা নাই ঠিক আছে সেইটো কাৰণে আমি এই বোৰ্ডখনক আমি কি বুলি ক'ম ৰেষ্টত আছে বুলি ক'ম কিন্তু আউটসাইড দ্য আৰ্থ যেতিয়া চাব কোনোবা এজন আউটসাইড দ্য আৰ্থ দ্য বডি ইজ ইন মোশ্যন বিকজ আৰ্থখনে মুভ কৰি আছে ঠিক আছে চ' আমি ৰেষ্ট এণ্ড মোশ্যন কেনেকৈ ডিফাইন কৰিম ন এবাৰ চাই লওঁ অ'কে ৰেষ্ট এণ্ড মোশ্যন ডিফাইন কৰিবলৈ হ'লে আমি ছাপ'জ এইটো এটা বডি আছিলে এজোপা গছ এই গছজোপা ৰেষ্টত আছে চ' ৰেষ্টত আছে বুলি ক'বলৈ হ'লে কি কৰিব লাগিব আমি এই গছজোপাৰ ছাৰাউণ্ডিংটো চাব লাগিব ঠিক আছে চ' ছাৰাউণ্ডিঙত আমি কি দেখিলোঁ এটা ঘৰ দেখিলোঁ ঠিক আছে এটা ঘৰ দেখিলোঁ ঠিক আছে এটা হাউচ উইথ ৰেচপেক্ট টু দিছ হাউচ এই গছজোপা কি হৈ আছে ৰৈ আছে চ' ৰেষ্টত আছে বুলি ক'ম এই গছজোপা ঠিক আছে
সো আমি এনেকুৱা ধৰণে ডিফাইন কৰিম ঠিক আছে আচ্ছা এতিয়া ৰাস্তাত গাড়ী এখন গৈ আছে ঠিক আছে গাড়ীখন এফালে মুভ কৰি আছে সো গাড়ীখনে কি কৰিছে টাইম গৈ থকাৰ লগে লগে এই গছজোপা আৰু ইয়াৰ মাজৰ কি কৰিছে ডিসটেন্সটো কি হৈছে চেঞ্জ হৈছে বিকজ গাড়ীখন গৈ আছে সো উইথ ৰেসপেক্ট টু দিস ট্ৰী this car is in motion but with respect to this house the car is in motion so rest or motion define korute ami khoday tar surrounding to sabo laibo surrounding with respect to surrounding jodi eta body e tar position to change korise tetia hole ami kom je ki body to motion ot ase aru with respect to surrounding body to e jodi তার পজিশনটো চেঞ্জ কৰা নাই তেতিয়াহলে আমি কম কি যে বডিটো ৰেষ্টত আছে ইয়াত থকা গছজোপাই উইথ ৰেসপেক্ট টু দিস হাউস তাৰ সাৰাউন্ডিংত কি আছে এটা হাউস আছে উইথ ৰেসপেক্ট টু দিস হাউস এই গছজোপাই তাৰ পজিশনটো চেঞ্জ কৰা নাই সো এই গছজোপা মই ৰেষ্টত আছে বুলি কম বাট এই যিখন গাড়ী আছে গাড়ীখন এফালে গৈ আছে সো গাড়ীখনে কি কৰিছে উইথ ৰেসপেক্ট টু দিস হাউস উইথ দ্য পাসেজ অফ টাইম গাড়ীখনে তাৰ পজিশনটো চেঞ্জ কৰি আছে সো আমি গাড়ীখনক কি বুলি কম ইজ ইন মোশন উইথ ৰেসপেক্ট টু দিস হাউস সো ৰেষ্ট এণ্ড মোশনক আমি তেনেকে ডিফাইন কৰিম এ বডি ইজ সেড টু বি এট ৰেষ্ট ইফ ইট চেঞ্জেছ ইটস পজিশন উইথ দ্য পাসেজ অফ টাইম উইথ ৰেসপেক্ট টু ইটস সাৰাউন্ডিংস ঠিক আছে সৰি মই ভুলকে ক'ম A body is at rest if it does not change its position with respect to its surroundings with the passage of time. The time par hoi joar loge loge with respect to surrounding and a body jodi tar position to change nokore then tak ami rest ot ase boli kom aru jodi konoba body e tar position to change kore with the passage of time with respect to its surroundings then ami ki kom je body to motion ase so it is ki rest and motion okay next amar eta question ahe ki absolute rest and absolute motion are unknown absolute rest and motion are unknown okay absolute mane not relative or comparative but existing independently absolute means not relative or comparative but existing independently মানে ৰেষ্ট তো আমি সদায় ডিফাইন কৰিছো ফিজিক্সত কেনেকে উইথ ৰেসপেক্ট টু সামথিং মোশন তো কেনেকে ডিফাইন কৰিছো ফিজিক্সত উইথ ৰেসপেক্ট টু সামথিং তো ৰিলেটিভ টু সামথিং আমি ডিফাইন কৰিব লগা আছে নট ৰিলেটিভ এটো পসিবল নহয় ঠিক আছে মানে মই ষ্টাৰ্টিংত এটা কৈছিলো যে কি এভৰিথিং ইন দ্য ইউনিভাৰ্স ইজ ইন দ্য কন্ডিশন অফ মোশন যে ইউনিভাৰ্সত থকা প্ৰতিটো বস্তুৱে কিহত আছে মোশনত আছে গোটেই ইউনিভাৰ্সত তুমি এনেকুৱা এটা পইণ্ট বিচাৰি নাপাবা যিটো পইণ্ট ৰেষ্টত আছে গোটেই ইউনিভাৰ্সখনে মুভ কৰি আছে ইভেন আমাৰ সানটো মুভ কৰি আছে ফৰ আস সান ইজ এট ৰেষ্ট বাট আমাৰ যদি সোলাৰ সিস্টেমটো বাহিৰৰ পৰা কোনোবাই চাই দেন এন্টায়াৰ সোলাৰ সিস্টেম ইজ মুভিং ঠিক আছে সো কোনো এটা পইণ্ট নাপাওঁ ইউনিভাৰ্সত যিটো ৰেষ্টত আছে ঠিক আছে সো এবসলিউট ৰেষ্ট এণ্ড মোশন আৰ আননোন সদায় ৰেষ্ট বা মোশন ডিফাইন কৰিবলৈ হলে ৰিলেটিভ টু সামথিং ৰিলেটিভ টু সাৰাউন্ডিং ৰিলেটিভ টু আদাৰ বডিজ আমি সদায় ডিফাইন কৰোঁ সো কেতিয়াবা এই কুৱেশ্যনটো আহিব পাৰে যে এবসলিউট ৰেষ্ট এণ্ড মোশন আৰ আননোন আমি কিয় কওঁ বিকজ আমি আৰ্থত এনেকুৱা কোনো পইণ্ট বিচাৰি নাপাওঁ অকল আৰ্থ বুলি নহয় গোটেই ইউনিভাৰ্সত আমি এনেকুৱা কোনো পইণ্ট বিচাৰি নাপাওঁ যিটো পইণ্ট সঁচাকৈ ৰেষ্টত আছে ঠিক আছে প্ৰতিটো পইণ্টে ইউনিভাৰ্সৰ মুভমেণ্টত আছে সো কিবা এটা বস্তু ৰৈ থকা বুলি বুজাবলৈ হ'লে আমি উইথ ৰেসপেক্ট টু সামথিং সদায় ডিফাইন কৰিব লাগিব দ্যাট মিন্স উইথ ৰেসপেক্ট টু সামথিং ডিফাইন কৰা মানে কি
ৰিলেটিভ টু সামথিং ঠিকে আছে সো এইখিনি ওকে নেক্সট ফিজিক্সৰ এটা বস্তু আছে আমি পইণ্ট অবজেক্ট পইণ্ট মাছ এনেকুৱা ধৰণৰ কথা কিছুমান আমি কৈ থাকোঁ সো এই পইণ্ট অবজেক্টটো কি পইণ্ট অবজেক্ট এই পইণ্ট অবজেক্টটো কি সেই বস্তুটো আমি চাব এতিয়া আৰ্থৰ পৰা মই যেতিয়া চাওঁ আকাশৰ তৰা এটা কি দেখোঁ বহুত সৰু দেখোঁ ঠিক আছে দ্যাট মিন্স এটা পইণ্টৰ লেখীয়া দেখোঁ ঠিক আছে আৰু সেই তৰাটোত গৈ যদি সেই ষ্টাৰটোত গৈ যদি আমাৰ আৰ্থখনক চোৱা যায় তেতিয়াহ'লে আৰ্থখনকো কেনেকুৱা দেখিম এটা পইণ্টৰ লেখীয়া দেখিম ঠিক আছে সো আৰ্থৰ পৰা মই ষ্টাৰ এটা চাওঁতে ষ্টাৰটোক মই কি বুলি কওঁ কেনেকুৱা দেখিলোঁ এটা পইণ্টৰ লেখীয়া দেখিলোঁ দ্যাট মিন্স ৰিলেটিভ টু আৰ্থ সেই ষ্টাৰটোক মই কি বুলি ক'ব পাৰিলোঁ এটা পইণ্ট অবজেক্ট বুলি ক'ব পাৰিলোঁ ঠিক আছে সো মই ডেফিনেশ্যনটো কেনেকৈ দিম ডেফিনেশ্যনটো ফিজিক্সত এনেকৈ দিছে পইণ্ট অবজেক্টৰ যে যদি দুটা অবজেক্টৰ যিটো সাইজ সেই সাইজতকৈ যদি সিহঁতৰ মাজৰ ডিষ্টেন্সটো বহুত বেছি হয় তেতিয়া আমি সেই অবজেক্ট দুটাক কি বুলি ক'ব পাৰিম পইণ্ট অবজেক্ট বুলি ক'ব পাৰিম কেতিয়া ক'ব পাৰিম যেতিয়া অবজেক্ট দুটাৰ যিটো সাইজ সেই সাইজতকৈ যদি সিহঁতৰ মাজৰ ডিষ্টেন্সটো বহুত বেছি হয় দেন আমি সেই অবজেক্ট দুটাক কি বুলি ক'ব পাৰিম পইণ্ট অবজেক্ট বুলি ক'ব পাৰিম ফৰ এক্সাম্পল মুনটো আৰ্থৰ চাৰিওফালে ঘূৰি আছে ইন দ্যাট কেছ আৰ্থ আৰু মুনক আমি পইণ্ট অবজেক্ট বুলি কনচিডাৰ কৰিব পাৰোঁ কিয় কনচিডাৰ কৰিব পাৰোঁ বিকজ আৰ্থৰ যিটো সাইজ মুনৰ যিটো সাইজ সেই সাইজতকৈ আৰ্থ আৰু মুনৰ মাজৰ ডিষ্টেন্সটো বহুত বেছি চ' ইন দ্যাট কেছ আৰ্থ এণ্ড মুন কেন বি ট্ৰিটেড এজ পইণ্ট অবজেক্টছ ঠিক আছে আৰু এক ধৰণে পাৰোঁ ছাপ'জ এখন ট্ৰেইন আছে এখন ট্ৰেইন সেই ট্ৰেইনখনে তাৰ যিটো লেংথ তাৰ লেংথতকৈ যদি বহুত বেছি দূৰ ডিষ্টেন্স এটা ট্ৰেভেল কৰে দেন সেই ট্ৰেইনখনক মই এটা পইণ্ট অবজেক্ট হিচাপে কনচিডাৰ কৰিব পাৰিম ছাপ'জ এখন ট্ৰেইন আছিলে ট্ৰেইনখনৰ লেংথটো ছাপ'জ 500 মিটাৰ ঠিক আছে আৰু ট্ৰেইনখনে ডিষ্টেন্স ট্ৰেভেল কৰিলে 2000 কিলোমিটাৰ ঠিক আছে ট্ৰেইনখনৰ লেংথটো আছিলে 500 মিটাৰ দেন ট্ৰেইনখনে কিমান ডিষ্টেন্স ট্ৰেভেল কৰিলে 2000 কিলোমিটাৰ ডিষ্টেন্স ট্ৰেভেল কৰিলে চ' এই ইমান যে দীঘল ডিষ্টেন্স এটা যে ট্ৰেভেল কৰিলে চ' এই ডিষ্টেন্সৰ কম্পেৰিজনত ট্ৰেইনখনৰ চাইজটো কি হৈছে বহুত বেছি সৰু হৈছে ইন ডেট কেছ ট্ৰেইনখনক মই কি বুলি ক'ব পাৰিম পইণ্ট অবজেক্ট বুলি ক'ব পাৰিম ঠিক আছে তো এইটোৱে পইণ্ট অবজেক্ট মই দুটা ডেফিনেশ্যন দিলোঁ পইণ্ট অবজেক্টৰ চ' ছেকেণ্ডটো মই কি বুলি ক'লোঁ যে এটা অবজেক্টে তাৰ যিটো সাইজ সেই সাইজতকৈ যদি বহুত বেছি ডাঙৰ ডিষ্টেন্স এটা ট্ৰেভেল কৰে য'ত যিটো ডিষ্টেন্স ট্ৰেভেল কৰিছে তাতকৈ যদি তাৰ সাইজটো যদি একদম নেগলিজিবল হয় দেন সেই অবজেক্টটোক আমি কি বুলি ক'ব পাৰিম এটা পইণ্ট অবজেক্ট বুলি ক'ব পাৰিম চ' আজিলৈ ইমানখিনিতে আমি ক্লাছটো সামৰিছোঁ আজি আমি ৰেষ্ট এণ্ড মোশ্যন পঢ়িলোঁ আৰু পঢ়িলোঁ কি পইণ্ট অবজেক্ট কি হয় চ' তোমালোকৰ যদি কিবা ডাউট থাকে দেন তোমালোকে মোক জনাবলৈ নাপাহৰিবা তোমালোকে কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব পাৰিবা আৰু আমাৰ চেনেলটো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু শ্বেয়াৰো কৰিবা আৰু লগতে এটা কথা জনাই থওঁ মই জাষ্ট বুজাইহে গৈছোঁ ইয়াত নোটছবিলাক দিয়া নাই গতিকে তোমালোকক যদি নোটছৰ প্ৰয়োজন হয় তেনেহ'লে তোমালোকে মোক হোৱাটছআপ নম্বৰত যোগাযোগ কৰিব পাৰা মোৰ নাম্বাৰটো হৈছে 8399047794 চ' আজিলৈ ক্লাছটো ইমানতে সামৰিছোঁ থেংক ইউ খুব সোনকালে আৰু এটা নতুন ভিডিঅ' লৈ তোমালোকৰ মাজলৈ আহি আছোঁ থেংক ইউ